আৰক্ষীৰ জেৰাত সকলো কথা স্বীকাৰ কৰিলে বন্দনাই প্ৰথম অৱস্থাত বন্দনাই হত্যাৰ দায়িত্ব লবলৈ অস্বীকাৰ কৰিছিল কিন্তু মেঘালয়ৰ ঘন বনাঞ্চলৰ পৰা দুটাকৈ মৃতদেহ উদ্ধাৰ কৰাৰ পিছত বন্দনাই সকলো কথা স্বীকাৰ কৰিবলৈ বাধ্য হ'ল এতিয়া বন্দনাই এফালৰ পৰা কৈ গৈছে সমগ্ৰ কাহিনী এয়া বন্দনা বন্দনাক পালমবজাৰ মহিলা আৰক্ষী থানাৰ পৰা নুনমাটি আৰক্ষী থানালৈ লৈ যোৱা হৈছে নুনমাটি আৰক্ষী থানাত বৃহস্পতিবাৰে বন্দনা আৰু বন্দনাৰ দুই সহযোগী ভণ্টি আৰু অৰূপক একেলগে জেৰা কৰে মহানগৰ আৰক্ষীয়ে বন্দনাৰ সন্মুখত সহযোগী ধন্তি আৰু অৰূপ আৰক্ষীয়ে তিনিওকে একেলগে সোধা পোছা কৰে কি উদ্দেশ্যৰে এই হত্যাকাণ্ড সংঘটিত কৰা হৈছিল বুলি প্ৰশ্ন কৰা হৈছে বন্দনাক কিয় ধন্তি আৰু অৰূপে সহায় কৰিলে তাৰ বিষয়ে সোধা হৈছে প্ৰতিটো উত্তৰ দিছে প্ৰতিজন অভিযুক্তই বন্দনাই যি দুটা হত্যাকাণ্ড সংঘটিত কৰিছিল এই দুটা হত্যাকাণ্ডত বন্দনাক সহায় কৰিছিল ধন্তি আৰু অৰূপে ধন্তিৰ সৈতে বন্দনাৰ প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠিছিল কিন্তু অৰূপ আছিল ধন্তিৰ পুৰণি বন্ধু তৎসত্ত্বেও এনে ভয়ানক হত্যাকাণ্ডত সহায় কৰিবলৈ ধন্তি বা অৰূপ আগবাঢ়ি আহিছিল কিয় আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে হত্যাৰ পিছত শংকৰীৰ যি পাঁচটা ফ্লেট আছে তাৰে এটা এটা ফ্লেট ক্ৰমে ধন্তি আৰু অৰূপক দিয়াৰ হয়তো প্ৰতিশ্ৰুতি দিছিল বন্দনাই সেই বিষয়ে জেৰা কৰি থকা হৈছে এতিয়া প্ৰশ্ন হৈছে আৰক্ষীৰ জেৰাত এই পৰ্যন্ত বন্দনাই কি কৈছে তামি অমৰজ্যোতিৰ কাম কাজত লাহে লাহে অসন্তুষ্ট হৈছিল বন্দনা অমৰজ্যোতিৰ জীৱনলৈ আহিছিল বিভিন্ন নাৰী এই সময়ত বন্দনাৰ মধুৰ সম্পৰ্ক গঢ় লৈ উঠিছিল ধন্তিৰ সৈতে প্ৰাথমিক অৱস্থাত অমৰজ্যোতিৰ পৰা বিবাহ বিচ্ছেদ কৰি আঁতৰি যাব বিচাৰিছিল কিন্তু বন্দনাই লক্ষ্য কৰিলে অমৰজ্যোতিয়েও বিচাৰিছে বিবাহ বিচ্ছেদ বন্দনাই ভালকৈ জানে বিবাহ বিচ্ছেদ হ'লে তাই কোনো ক্ষতিপূৰণ নাপায় খঙতে তাই অমৰজ্যোতিক হত্যাৰ আঁচনি লৈছিল কিন্তু সতীৰ্থৰ সৈতে আলোচনা কৰি ঠিক কৰিলে প্ৰথমে শাহুৱেকক হত্যা কৰা হ'ব পাছত হত্যা কৰা হ'ব স্বামীক আৰু সেই মৰ্মে দুটাকৈ হত্যাকাণ্ড সংঘটিত কৰিছিল বন্দনাই এতিয়া প্ৰশ্ন হৈছে দুয়োটা হত্যাকাণ্ড প্ৰায় একেধৰণৰ আছিল শাহুৱেক শংকৰীদেৱক হত্যা কৰাৰ সময়ত মুখত গাৰু চেপি দিয়া হৈছিল ইয়াৰ পিছত বেলনাবাৰীৰে শংকৰীদেৱৰ মূৰত আঘাত সনা হৈছিল পৰৱৰ্তী সময়ত এখন দাৰে শংকৰীদেৱৰ ডিঙি কটা হৈছিল একেদৰে বন্দনাই স্বামী অমৰজ্যোতি ধন্তি আৰু অৰূপৰ সহযোগত প্ৰথমে লোহাৰে মূৰত মাৰি হত্যা কৰিছিল পৰৱৰ্তী সময়ত ডিঙিটো কাটিছিল আৰু শৰীৰটো পাঁচ অংশত কাটিছিল বন্দনাই এক কথাত ক'বলৈ গ'লে দুয়োটা হত্যাকাণ্ডৰ মাজত মিল আছে এতিয়া প্ৰশ্ন হ'ল এই হত্যাৰ পৰিকল্পনা বন্দনাই কোনে দিছিল ছ'চিয়েল নেটৱৰ্কিং ছাইটত যথেষ্ট সক্ৰিয় আছিল বন্দনা ঘনে ঘনে ফেচবুকৰ লগতে ইউটিউবৰ ভিডিঅ' চাইছিল বন্দনাই চাইছিল নেটফ্লিক্স এমাজনৰ ৱেব ছিৰিজ এনে ৱেব ছিৰিজ চাই অনুপ্ৰাণিত হৈছিল বন্দনা বিশেষকৈ ক্ৰিমিনেল জাষ্টিছ ছিৰিজখন চাই অনুপ্ৰাণিত হৈছিল বন্দনা ইয়াৰ পিছতেই সাহস গোটাই দুটাকৈ হত্যাকাণ্ড সংঘটিত কৰিলে বন্দনাই আৰক্ষীৰ মাৰাথান জেৰাত এফালৰ পৰা সকলো কথা ক'বলৈ ধৰিছে বন্দনাই আজি পাঁচদিন ধৰি একেযোৰ কাপোৰ পিন্ধি আছে চৌকিন বন্দনাই অৱশেষত বন্দনাৰ বাবে নতুন কাপোৰ লৈ থানালৈ আহিল বন্দনাৰ পিতৃ হয়তো আজি সলনি কৰিব বন্দনাই পোছাক ইতিমধ্যে অমৰজ্যোতিৰ মৃত্যুৰ পিছত অমৰজ্যোতিৰ ঘৰৰ কাষত থকা ফ্লেটৰ পৰা এজন ছাত্ৰ নিখোজ হোৱাৰ খবৰ পোৱা গৈছিল সেই ছাত্ৰজন ইতিমধ্যে আহি উপস্থিত হৈছে কুকুৰাজাৰৰ ছাত্ৰজনে পৰীক্ষা শেষ হোৱাৰ বাবে ঘৰলৈ গৈছিল বুলি আৰক্ষীৰ আগত জানিবলৈ দিছে ব্যুৰো ৰিপৰ্ট এন বি নিউজ